faut foutre. Itu apa ini orang dada? Apa ini signal di bola keno? Enak apa ini? Apa ini apa ini saya sih lene? Laga ya kia? So welcome back to my YouTube channel, Young and Lonely. Aru aji ami goi asu Meghalay side e kun jagat goi asu apunok koi asu aru jehetu mu bike khon aji nai aru aji moi Jumonor logot jam aru efale Gunjon ase Gunjone mu guard keta pinlese jehetu moi bike khon loi na jam aru efale Dole bro ase to ami gute kita goi asu asu jehetu mu aji bike no chola olok olok chola মেঘালা তেল দিব গুঞ্জনে তেলটো ভৰাই ল'ব চাগে আৰু মোৰ বাইকখন আজি আজিও ভাল নহ'লে আজি হয়তো যদি মেঘালয়ৰ পৰা আহি পাওঁ দেন মই মটৰ টৰ্ক যাব লাগিব উমিয়াম লেকলৈকে যাম বুলি ভাবি আছোঁ তো ভিডিঅটো চাই থাকক মৰ্ণিং প্ৰেক্টিচ হ'ব দুইখন বাইকৰে তো আপোনালোকে ভিডিঅটো চাই থাকক বাইকখনো বহুত মিছ কৰা হৈছে মানে কি ক'ম আৰু উপায় নাই প্ৰব্লেম হৈ আছে মৰ্ণিংকেইটা আজি প্ৰেক্টিচ কৰিব লাগিব যিহেতু আজি বতৰো ভাল বৰষুণ দি থকা নাই ইবাৰ যাওঁতে দেখিছিলে আগৰ ব্লগত মেঘালয় যিদিনাখনে গৈছোঁ বৰষুণ নতৰ কিবা এটা প্ৰব্লেম হয় আৰু গুঞ্জন পাছত আছে আৰু জুমনে পুৰা কৰ্ণাৰিং দি আছে মই পাছফালে বহি আছোঁ আৰু আৰন ফাইভৰ পাছফালে বহিবলৈ ভাল যিহেতু মানে মোৰ কাৰণে ভাল আছে মানুহটো মোৰ ওখ আৰু এই দুটা হাত ডাইৰেক্ট টেংকিৰ এফালে ধৰি লৈছোঁ এ কি কৰ্ণাৰিং বঢ়িয়া মই বহুত মিছ কৰা হৈছে পাছত উঠি মই বহুত অশান্তি পাওঁ বাট উপায় নাই আজি নিজৰ বাইকখন নাথাকিলেতো এনেকৈ যাব লাগিব হ'লেও মই অলপ চলাম বাৰু তো ভিডিঅ'টো চাই থাকক আৰু আজি ভিতৰলৈ অকণমান ঠাণ্ডা হ'ব চাগে ঠাণ্ডাটো এতিয়াৰ পৰাই অলপ অলপ ফিল কৰিছোঁ তো আমি এতিয়া নংকু পালোহি নংকুত অকণমান ৰখিছোঁ মানে অলপ পানী বটল এটা আনিব গৈছে তো পানীটো অলপ খাই লওঁ তাৰপৰা যাম আৰু ভাতটোও খাব লাগিব ভোক লাগি আছে যিহেতু ৰাতিপুৱাই শুই উঠি আহিছোঁ আৰু চকুটোকো দেখিছে কালি খোৱা দেৰি হৈ গ'ল ভিডিঅ' এডিট কৰোঁতে মোৰ প্ৰায় পাঁচটামান বাজি গ'ল বহুত টাইম হৈ গ'ল খোৱা দেৰি হৈ গ'ল আকৌ নটা বজাত দিছোঁ আপোনালোকৰ কাৰণে ভিডিঅ' এটা বনাম বুলি ছানডে ৰাইড যাম বুলি মেঘালয় কোনজন আৰু জুমনৰ লগতে গুচি আহিলোঁ আৰু কোনজনে আজি পুৰা কৰ্ণাৰিং দিব পাৰিছে নে নোৱাৰিছে নাজানো কোনজনে কৰ্ণাৰিং কেনেকুৱা দিব পাৰিছে ডাবল আহিছে আৰু দুইটা শকত শকত দেখিছেনে এফালে দুইটা শকত শকত এখানে কৰ্ণাৰিং ল'ব পৰা নাই আৰু গুঞ্জনা বাইক এতিয়া পুৰা মজা হৈ আছে উমিয়াম লেকলৈকে যাম বুলি ভাবি আছোঁ তো ভিডিঅ'টো চাই থাকক বৰ ধুনীয়া লেক এটা আছে আগতে আপোনালোকে দেখিছে চাগে হ'লেও মোৰ এই ভিডিঅ'ত তো ইয়াতে অলপ পানী অলপ খাই ল'লোঁ ডিঙি চিঙি শুকাই গৈছিলে আৰু ঠাণ্ডাটো এই ঠাণ্ডা লাগিছে নে বাৰু হা নাই লগা বোলে মোৰ অলপ অলপ লাগিছে বে তোমালোক এতিয়া শকত শকত যে মোৰ জুমনৰ বাইকখন চলাওঁ অকণমান তো জুমন মোৰ পাছতে জুমন অকণমান উঠি লোৱা অলপ দূৰ চলাওঁ তুমি উঠা মিছ কৰা হৈছে অ' বাইকখন কি ক'বা আৰু উপায় নাই তো ইয়াৰ বাইকখনো পুৰা কোমল হৈ আছে মজা হৈ আছে আৰন ফাইভ যিহেতু য়ামাহা হয় য়ামাহাটো আৰু কি ক'ম আৰু পুৰা মাখান হৈ থাকে য়ামাহা বাইকবিলাক চলাবলৈ বহুত ভাল হয় আৰু মেইনটেইনো বহুত কম মাইলেজো বহুত ধুনীয়া দিয়ে তো উমিয়াম লেকত আজি আপোনালোকক দেখাম ভিউবিলাক কেনেকুৱা হৈ আছে আৰু সেইটো জেগাত গৈ বহুত ভাল লাগে শান্তি লাগে পুৰা মনটো আৰু আজি যিহেতু ছানডে ছানডেটো মজাটো লাগিবই লাগিব আৰু ইয়াত ডিভাইডাৰবিলাকত পুৰা লাহে লাহে যাব লাগে বহুত প্ৰব্লেম য'ত পৰা মানুহ আহি যায় তো বাকী কথা নাই বাকী ভালক এই ৰাস্তাটো পুৰা মজা লাগে ৰে আৰু এই কৰ্ণাৰিংটো মজা লাগে ফাইভৰ অকণমান টপ স্পীড ঠাই চাওঁ যিমাননো উঠে চাওঁ এনে ৰাস্তাটো যিমানটো ভাল হয় 112 117 124 124 নাই কৰ্ণাৰিং আহি গ'ল ইয়াত মানে কেতিয়াবা কেতিয়াবা পেট্ৰল পেলাই থোৱা থাকে সেইকাৰণে কৰ্ণাৰিংবিলাকত ভয় লাগে পানী পোৱা দেখিলে আৰু ডাইৰেক্ট ব্ৰেক মাৰিব আৰু নতু কিছুমান জেগাত পেট্ৰল থাকে নতুন ডিজেল পেলাই থোৱা থাকে মানে শ্লিপ শ্লিপ হৈ পৰিব লাগিব এইটো ৰাস্তা মনত পৰি গৈছে মোৰ বাইকখনলৈ এতিয়া পৰি নোৱাৰে দাদা আপুনি ছিগনেল দিব লাগে ন এনেকৈ পাৰ নেকি আপুনি চাইছিলে নে হা কি কেনেকৈ শুনাওঁ চাই পিনে ছিগনেল দিব লাগে
সিগনাল দিছিলে আবে আজি সানডে কানে মানুষক পুরা উমিয়াম লেকত অকমান আগর পা হংগে তারপর ঘুরি দিম আৰু আৰু কৰনাই প্ৰেক্টিছ টো অলপ কৰিব লাগিব আগত গৈ পিনে ঘুরি যাওঁতে আৰু ভাতটো খাব লাগিব তো ভোক লাগি আছে তো ভিডিওটো চাই থাকক অর্কিড রিজর্টৰ ভিতৰ আহি আছো হৰণ দিয়া বজাব মানা কৰা আছে তো ইয়াত এন্ট্রি কৰিব লাগিব কাৰণ আগতে মই এবাৰ আহিছিল কিন্তু তেতিয়া মই ভিডিও বনোৱা নাছিল আপোনাক জায়গাটো দেখুৱাম বুলি ভিডিওটো বনালো আপোনাক আহিব পাৰে ফেমিলি কাপল সব আহিব পাৰিব ধুনিয়া প্লেস জায়গাটো ওচৰতে আৰু বেছি দূৰ নহয় উমিয়ামলে বেছি দূৰ নহয় গুৱাহাটীৰ পৰা ৱাটাৰ স্পৰ্টছ কমপ্লেক্স এটো 59 ৰুপিস লৈছে এটা টিকেটত তো জাস্ট এটো অকল এন্ট্রি টিকেট হয় আৰু বাকি তাত যিমান বোটিং শ্বটিং কৰে এটো এক্সট্ৰা পে কৰিব লাগে আমিতো বোটিং শ্বটিং নকৰো 400 কিমান টকা লয় বুলি কৈছে নকৰো আৰু কিমান তো মানুহ আজি বহুত হৈ গ'ল আগতে আমি হতে ইমান মানুহ নাছিলে আৰু এফালে সব না বহুত মানুহ আহিছে আগতে ইয়াত বাইক পার্কিং কৰিছিলোঁ বাট আজি ইয়াত এতিয়া পার্কিং কৰিব দিয়া নাই চাগে হ্যাঁ থোড়া সাইড মে ৰাখনে সে হৈ যায় না আমি আছো উমিয়াম লেকৰ মোৰ ফ্ৰণ্টত যিটো ভিউ আছে ভিউটো উমিয়াম লেকৰ পৰা অকণমান আগৰ জেগাত যাওঁ আগতে জুমনে মই আহিছিলোঁ আপোনাৰ গাৰ্লফ্ৰেণ্ড আহিছিলে ন অঁ জুমন আৰু গাৰ্লফ্ৰেণ্ড আহিছিলে তাৰ অকণমান আগৰ আছে আগৰ ভিডিঅ' দেখিছিলে নেকি হ্যাঁ ব্লগ বনোৱা নাছিলোঁ বাৰু কিনিলোঁ তো আপোনালোকক আজি ভিডিঅ'টো বনাই দেখাম বুলি আহিলোঁ তো লোকেশ্যনটো চেক কৰক দেখুৱাই আছোঁ লোকেশ্যনটো কেনেকুৱা জেগাত আহি আছোঁ ইয়াৰ আগৰ পৰা আহোঁতে আমি এই তলত আছিলোঁ এতিয়া বহুত মানুহ আহি গ'ল তো লোকেশ্যনটো চেক কৰক ইয়াত বোটিঙো কৰিব পাৰিব 400 টকা লয় বুলি কৈছে বোটিঙত তো ইয়াতে উঠি আপোনালোকে এই গোটেই এৰিয়াটো ঘূৰিব পাৰিব 400 টকাত আমি এটা নঘূৰো বাৰু আগতে এবাৰ ঘূৰিছিলোঁ তো এতিয়া ঘূৰিব মন নাই এখন কাঠৰ এখন দলং টাইপৰ আছিলে তো আগতে ইয়াত ফটো মাৰিবলৈ দিছিল বাট এতিয়া দেখিছে ডেঞ্জাৰ বুলি লিখা আছে মানে কাঠবিলাক অলপ অলপ ভাঙি গৈছে ফুটা হৈ গৈছে সেইকাৰণে ইয়াত ফটো মাৰিবলৈ নিদিয়ে আৰু বাকী লোকেশ্যনটো চাওক কি ধুনীয়া ইয়াত আপোনালোকে আহিব পাৰিব এইটো লোকেশ্যনতে আমি ফটো চটো মাৰি ল'লোঁ আৰু এইফালে দেখিছে ট্ৰেডিশ্যনেল ড্ৰেছ আপোনালোকে ইয়াত আহি পিন্ধিব পাৰিব লোকেশ্যনটো আপোনালোকক মই ডেছক্ৰিপশ্যনত দি থওঁ তো আপোনালোকে চেক কৰিব পাৰিব কোনোবাই মন গ'লে আহিব পাৰে মজা জেগা পিছ জেগা আৰু এইফালে জুমনে ৰিলছ বনাই আছে আপোনালোকে চাব হা চব ৰিলছ বনোৱাৰ আজিকালি হা ও বা চ' আগতে এইটো লোকেশ্যনত আহোঁতে আমি অহা নাছিলোঁ তো গুঞ্জনহঁত কেদাৰনাথ যাম বুলি ভাবি আছে কোন কোন যাব লগত কৈ দিয়া যাম ভাবিছোঁ অক্টোবৰ মানত কি হয় পাৰ্থ যাম বুলি কৈছে আৰু লগৰ নথি যাব আমাৰ ফালে জুমনো যাম ভাবি আছে তো আপোনালোকক মই যেতিয়া গুঞ্জনহঁত যাব কেদাৰনাথ যাব তেতিয়া আপোনালোকক মই ব্লগিঙৰ মাজত কেদাৰনাথৰ ভিউ কেইটামান এড কৰি দিম তো চাব তো ব'লক এতিয়া আমি ভাতটো খাই লওঁ মানে বহুত ভোক লাগি আছে তো ব'লক ৰিজৰ্ট এখন মানে ৰেষ্টুৰেণ্ট এখনত যাওঁ বা হোটেল এখনত যাওঁ তো ভাতটো খাই লওঁগৈ তাত গৈ তো আমি অকণমান দেৰি ৰখি দিলোঁ জেগাটো চাওক নাকি ধুনীয়া লাগি আছে এখন ব্ৰিজ হয় আৰু গছৰ মাজত এখন ব্ৰিজ কি ধুনীয়া লাগি আছে চাওক আৰু এইফালে ছাইডত পুৰা লেকটো হয় আৰু আমি ইয়াতে ফটো মাৰি আছোঁ অলপ ইনষ্টাগ্ৰামত ফ'ল' কৰিব আৰু চেক কৰিব লাগাই এতিয়া কামে লাগাই শেয়ার মে লাগাই ফোন দেখলি যে আগে মে ফার্মেসি নিয়ে গিয়া ইয়ে রুকো রুকো ইয়ে হ্যান্ডেল ঠিক হ্যাঁ কি নেই ঠিক আছে বেছি লগা নাই অকল এইটো লাগিছে বে দাদা কুছ নেই এই ওলাই আছে বালিত মানে স্লিপ হৈ গ'ল ন হা এইটো ৰাস্তাটো বাবলিং আছে ন আৰু ছাইডত পুৰা হেৰি আছে দেখিছে নাই বালি আছে বে ইয়াৰে এম এল আছে ন ইয়াৰে লোকেলেই হ'ব চাগে ব'লা ব'লা একো নাই ইমান দুখ পোৱা নাই ন
তো একো নাই বা হেলমেট পিনি আছে দুইজনে ইমান একো দুখ পোৱা নাই জাস্ট বালি আছে সাইডত হেকানে পৰি গল আৰু যেহেতু স্কুটি হয় আৰু ৰাস্তাটো পুৰা বাবলিং তো একো নাই আৰু হেতো ফাৰ্মেছি দেখালে হৈ যাব বেছি ইমান একো হোৱা নাই এ 120 এ 120 এ সরি এ 100 সরি এ 50 80 বাহ আৰু এটো মেঘালয় আহিলে আপোনালোকে ইয়াত আনাৰস বহুত এভেলেবল পাব আৰু এফালে বাহাগাছটো বহুত আৰু ইয়াত ফালে ৰঙলা কঠাল তো মই গুঞ্জনা বাইকখন অকণমান চলাই আছো তো বহি বহি আমনি লাগি গৈছে যিহেতু কৰ্ণাৰিং বহুত ন বহি বহি আমনি লাগি যায় আৰু এইটো পুৰা মজা হৈ গ'ল আজি পুৰা ঠাণ্ডা লাগি আছে ভাল লাগিছে মানে গুৱাহাটীত আজি বহুত গৰম হৈ আছিলে তেতিয়া মানে ভাল লাগিছে অলপ তো চকাটো অলপ পামটো বেছি হৈ থকা লিখা লাগি আছে মানে বহুত জঁপিয়াই আছে সমান ৰাস্তাটো সেইকাৰণে অকণ পামটো কমাই দিছোঁ বেছি নকমাব গ'লেও হৈ যাব তো মোৰ অকণমান এই কৰ্ণাৰিংটো ভাল লাগিছে আৰু দেখিছেনে বেকগ্ৰাউণ্ডটো পুৰা তামোল হৈ আছে তো অকণমান ভাল লাগিব ভিডিঅ'ত ভাল আহিব তো কৰ্ণাৰিং অকণমান প্ৰেক্টিছ কৰিছ তো গুঞ্জনক ভিডিঅ' কৰিব কৈছোঁ অকণমান ভাল লাগিব এতিয়া তো মই এতিয়া জুমনৰ R5খন চলাই চাওঁ এইখন কৰ্ণাৰিং ল'বৰ কাৰণে বহুত ভাল আৰু মই কৰ্ণাৰিং বহুত ভাল পাওঁ মানে নি ডাউন কৰি বহুত ভাল লাগে আৰু এনেই আছে এবাৰ ট্ৰাই কৰি চাওঁ ইউ কৈছে জুমনেও কৈছে এবাৰ মাৰি চোৱা বুলি তো গুঞ্জনে এফালে ভিডিঅ' কৰি দিব এখন কৰ্ণাৰিং কি লয়বে নিজে হুই যায় মানে এফালে ভাত আহি গ'ল এফালে জুমনে ভাত খাই আছে আৰু এফালে ডলে ব্ৰো আৰু এফালে গুঞ্জন ভিডিঅ'টো আজি ইমানেই আছে যদি ভিডিঅ' চাই ভাল লাগে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি থৈ যাব